নমস্কাৰ দিবলৈছো আন এক খবৰ ৰহাৰ সাপৰ মুখত ৰেলৰ পৰা পৰি মিত্ৰ এজন আৰক্ষী জোৱানৰ জোৱানজনৰ নাম শংকৰ জ্যোতি নাথ জোৱানজনৰ ঘৰ নগাঁৱৰ সামৰগুৰিত জানিব পৰা মতে কৰিমগঞ্জত অসম আৰক্ষীৰ 15 নং বেটেলিয়নত কৰ্মৰত জোৱানজনে নামনিমুৱা শিলচৰ এক্সপ্ৰেছৰে ঘৰলৈ বুলি আহিছিল কিন্তু সাপৰমুখ ষ্টেচনত ষ্টপেজ নথকাত কিছুদূৰ যোৱাৰ পিছতে চলন্ত ৰেলৰ পৰা নামিবলৈ জোৱানজনে ৰেলখনৰ পৰা জাঁপ মাৰি দিয়ে বুধবাৰে পুৱা সাপৰমুখ ৰেল আৰক্ষীয়ে জোৱানজনৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰে